নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি পত্ৰটোলৈ মন কৰিছেনে বাৰু কেনেকৈ বৰষুণ দি আছে কেনেকুৱা লাগিছে যেন বতৰো আজি কিবা এটা বুজি পাইছে নহয়নে বাৰু আজি জুবিনদাৰ চিনেমা ৰৈ ৰৈ বিনালীৰ মুক্তিৰ দিন আৰু সেইকাৰণে এনেকুৱা লাগিছে যেন বতৰো বিনাইছে বতৰো যেন কিবা এটা গম পাইছে তেখেতৰ কথা নহয়নে অৱশ্যে আমিও যিমান দিন জীয়াই থাকিম তিমান দিন হয়তো এনেকৈ জুবিন দাৰ কথা মনত পেলাই বিনায়েই থাকিব লাগিব এইফালে একাপ গাখীৰ চাহ বনাই লৈছোঁ বতৰটোলৈ চাই পেলাই কাৰণ এনেকুৱা বতৰত জ্বলা চানাচুৰ লগত একাপ চাহ খাই খুবেই ভাল লাগে আৰু গাখীৰৰ চাহ মোৰ খুবেই প্ৰিয় আৰু ভাবিছোঁ আজি পনীৰৰ এটা টেষ্টি ৰেচিপি বনাওঁ বুলি বতৰ চাই আজি মাছ মাংসহে খাব লাগিছিলে কিন্তু সেইটো নহয় পনীৰৰ খুব ধুনীয়া এটা মচলাদাৰ আজি এটা ৰেচিপি প্ৰস্তুত কৰোঁ বুলি ভাবিছোঁ সেয়া সেইকাৰণে এয়া বিলাহী আৰু পিঁয়াজ দি এনেকৈ অলপ সময় ভাজিলেও ভাজি লৈ পেটাত মছলাখিনি এড কৰিছোঁ অৱশ্যে আজি মনবিলাক যিমান দি হ'লেও অলপ বিষাদেই হৈ থাকিব নহয় জানো গোটেই অসমবাসীৰ কাৰণে আজি এটা আনন্দৰ দিন আৰু এটা বিষাদৰ দিনো তথাপিতো আৰু দৈনন্দিন কামবোৰতো মানুহে কৰিবই লাগিব খাবই লাগিব নহয় জানো আজি বহুত মানুহে চিনেমা চাবলৈ গৈছে আমি যাব পৰা নাই চাম এদিন আজিয়ে যে চাব লাগিব তেনেকুৱা ধৰণৰ একো কথা নাই বা আজি নাচালে যে আমি জুবিনদাৰ প্ৰতি বা মৰম নাই তেনেকুৱা নহয় চাম যিকোনো এটা সময়তে আমি যেতিয়াই আমাৰ সময় সুবিধা মিলে তেনেকৈয়ে চাম আজি যিটো হোঁচ পৰিছে যেন সকলোৱে আজি চাবই লাগিব বুলি ভাবি লৈছে সেইটো নহয় লাহে ধীৰে চালেও হ'ল তেখেতৰ প্ৰতি আমাৰ মৰম চেনেহ ভক্তি সদায়ে থাকিব নহয় জানো আৰু গতিকে আমি চিনেমাখনো চাম তেখেত নাই যদিও আমি তেখেতৰ চিনেমাখনক আদৰি ল'বই লাগিব বা ল'মেই এইটো কোনো জোৰ কৰা কথা নহয় নিজৰ মনৰ কথা আমি কেনেকৈ তেখেতক জীয়াই ৰাখোঁ তেখেতে ভালপোৱা কামবোৰ কৰি আমি তেখেতক জীয়াই ৰাখিবলৈ অৱশ্যে চেষ্টা কৰিব লাগিব নহয় জানো বৰ্তমান যিটো পৰিস্থিতি হৈছে বা তেখেতৰ নামত যিখিনি কাম হৈছে বা কিছুমানে তেখেতৰ শ্মশানথলীত গৈ পেলাই অৱশ্যে শ্মশানথলী বুলি ক'বলৈ এতিয়া বেয়াই লাগে আৰু সেইখনতো এতিয়া পুণ্যভূমিয়ে হ'ল সেই পুণ্যভূমিত গৈ পেলাই যেনেদৰে মদ খাই উদ্ভণ্ডালি কৰিছে সেইখিনি আমি কেতিয়াও কাম্য নকৰোঁ নহয় জানো গতিকে তেখেতক যদি সঁচা অন্তৰে কোনোবাই ভাল পায় তেখেতৰ কৰ্মবিলাক তেখেতে গছ ভাল পায় গছ ৰোপণ কৰা জীৱ জন্তুক সহায় কৰা তেনেকুৱা ধৰণৰ কামবোৰৰ দ্বাৰাহে আমি আচল জুবিন দাক জীয়াই ৰাখিব পাৰিম নহয় জানো এইফালে আমাৰ আধা আধি পনীৰৰ চব্জিকণ হৈয়ে গৈছে এয়া পনীৰ দিলোঁ কি দিছোঁ কি নাই এইখিনি বৰ্ণনা কৰি থকা নাই পনীৰৰ সাধাৰণ এটা চিম্পুল ৰেচিপি সকলোৱে জানি মাত্ৰ কথাখিনি ক'লোঁ মনৰ কথাবিলাক ক'বলৈ আচলতে আজি মন গৈ আছে যিমান যি হ'লেও আজি কিবা এটা মনটো মানে বিষাদ বিষাদ লাগি আছে নহয়নে বাৰু মোৰে নহয় সকলোৱে লাগিব সকলোৱে এতিয়া যিয়ে চিনেমা হলৰ পৰা ওলাই আহিছে সকলোৱে কান্দি কান্দিয়ে ওলাই আহিছে সকলোৱে চকুত চকু পানী আৰু যেনেকৈ দেখিছোঁ আজি বয়োজ্যেষ্ঠসকলো বা বৃদ্ধ মানুহসকলেও গৈছে চিনেমা চাবলৈ নাজানো তেখেতসকলে কি ভাবি গৈছে বা তেখেতসকলে নিজৰ ইচ্ছাই গৈছে এনে কোনোবাই জোৰ কৰি লৈয়ে গৈছে সেয়া পিছৰ কথা আমি সেইবিলাক চাবলৈ নাযাওঁ বাৰু মাতো যিয়েই নহওক ভাল লাগিছে দেখি পেলাই অকল জুবিনদাৰ চিনেমা বুলিয়েই নহয় সেইটো নকওঁ যে অকল জুবিনদাৰ জুবিনদাৰ চিনেমাৰ কাৰণে সকলোৱে চাওক সকলোৱে আহক সেইটো নহয় এটা সেইটো এটা আৱেগ আচলতে কিন্তু আমি আমাৰ অসমীয়া চিনেমা প্ৰতিখনকেই মৰম দিব লাগিব যদি ভাল হয় ভাল চিনেমা এখনক আমি সকলোৱে মৰম দিব লাগিব অকল জুবিন দাৰ চিনেমাইদে মৰম দিব লাগিব সেইটো নহয় আচলতে জুবিন দাৰ সেইটোৱেই বিচাৰিছিলে আমি আমাৰ অসমীয়া চিনেমা উদ্যোগটো যাতে ঠন ধৰি উঠক সকলোৱে যাতে চিনেমা কৰিব আগবাঢ়িয়ে আহক জুবিনদা আচলতে আমাৰ চিনেমা উদ্যোগটো মাইল ষ্টোন যিয়ে চিনেমাৰ বহুত বেয়া দিনতো আগবাঢ়ি আহিছিল চিনেমা কৰিম বুলি আৰু তেখেতকে দেখি তাৰ পৰা তেখেতক সাহস লৈয়ে আন বহুতো এতিয়া আগবাঢ়ি আহিছে বা পিছলৈও আগবাঢ়ি থাকিব আমিও এনেদৰে অসমীয়া চিনেমাক মৰম দি যাম নহয় জানো বৰ্তমান মোৰ পনীৰ আঞ্জাখন সম্পূৰ্ণ হৈ উঠিছে আৰু যদি আপোনালোকে ভিডিঅ'টো এইখিনিলৈকে চালে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু যদি মোৰ কথাখিনিৰ সৈতে আপোনালোকে একমত হয় বা ভাল পালে তেতিয়াহ'লে নিশ্চয় এটা লাইক দিব বুলি আশা কৰিলোঁ আজিলৈ আহিলোঁ জয় জুবিন দা